নমস্কাৰ মই গীতাঞ্জলি শৰ্মা পুনৰ এটা ইনফৰ্মেটিভ ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ আহিছোঁ আপোনালোকে ভৰিৰ তলুৱাত পুৰণি অনুভৱ কৰে নেকি মানে জলাপোৰা নিচিনা যদি কৰে তেতিয়াহ'লে এই ভিডিঅ'টো শেষলৈকে চাব এই ভিডিঅ'টোত মই আপোনালোকৰ লগত আলোচনা কৰিম কেলেই ভৰিৰ তলুৱাত পুৰণি হয় ভৰিৰ তলুৱা জ্বলা পোৰা কেলেই কৰে ভিটামিনছ আমাৰ শৰীৰৰ কাৰণে কিমান জৰুৰী সেয়া আমি আটাই জানো আমাক লাগে বিভিন্ন প্ৰকাৰৰ ভিটামিনছ এণ্ড মিনাৰেলছ শৰীৰ ভিটামিনৰ অভাৱ হ'লে কিবা নহয় কিবা সমস্যাই দেখা দিয়ে সেইকাৰণে আমি খাব লাগে পুষ্টিকৰ সুষম আহাৰ ভৰিৰ তলুৱা কেতিয়া জ্বলা পোৰা কৰে জানে যেতিয়া আমাৰ শৰীৰত ভিটামিন বিৰ অভাৱ হয় ইয়াৰ বাহিৰেও ভিটামিন বিৰ অভাৱ হলে মূৰ ঘূৰাব পাৰে উশাহ নিশাহ লওঁতে অসুবিধা হ'ব পাৰে ভিটামিন বিৰ অভাৱ পূৰাবলৈ আপোনালোকে কি খোৱা উচিত আপোনালোকে খাব পাৰে কণী কণী খালে আপোনালোকে পাব প্ৰচুৰ পৰিমাণৰ ভিটামিন বি টুৱেলভ আৰু লগতে কণী খালে বেমাৰ প্ৰতিৰোধ ক্ষমতা বাঢ়িব দৈ খোৱা কৰক দৈ খুবেই পুষ্টিকৰ প্ৰতিদিনে যদি আপুনি দৈ খায় তেতিয়াহ'লে ভিটামিন বি ৱান আৰু ভিটামিন বি টুৰ অভাৱ কেতিয়াও নহয় অ'টছ খোৱা কৰক অ'টছ এটা খুবেই ধুনীয়া মিল অ'টছ আপোনালোকে স্পেচিয়েলি ব্ৰেকফাষ্টত খাব পাৰে অ'টছ খালে ভিটামিন বি টুৱেলভৰ অভাৱ দূৰ হয় অ'টছত থাকে ফাইবাৰ যি আমাৰ গাট হেল্থৰ কাৰণে ভাল মানে পেটৰ কাৰণে ভাল পনীৰ পনীৰ ভিটামিন বি টুৱেলভৰ এটা খুবেই ধুনীয়া চ'ৰ্চ ভিটামিন বি টুৱেলভৰ বাহিৰে পনীৰত থাকে প্ৰটিন আৰু কেলচিয়াম গাখীৰ খোৱা কৰক গাখীৰতো থাকে ভিটামিন বি টুৱেলভ যদি শাক পাচলিৰ কথা কওঁ তেতিয়াহ'লে আপোনালোকে খাব পাৰে ব্ৰপ্লি ব্ৰপ্লি পোৱা যায় প্রচুৰ পৰিমাণত ভিটামিন বি টুৱেলভ এই খাদ্যসমূহ খোৱা কৰক আৰু চেষ্টা কৰিব যাতে সদায় পুষ্টিকৰ আৰু সুষম আহাৰ খায় তেন্তে আজিলৈ আহিছোঁ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ পুনৰ আহিম ষ্টে হেপী এণ্ড ষ্টে হেল্ডি লাভ ইউ অল